নমস্কাৰ, স্বাগতম জনালোঁ সকলোকে মোৰ নতুন ভিডিঅ'লৈ। তো আজি এইটো ভিডিঅ'ৰ জৰিয়তে মই আলোচনা কৰিম পলিটেকনিক বা পেট এক্সামৰ ওপৰত, যাৰ অন্যতম নাম হৈছে জুনিয়ৰ ইঞ্জিনিয়াৰ, যাক আমি শ্বৰ্টলি জে ই বুলি জানো। আচলতে জুনিয়ৰ ইঞ্জিনিয়াৰ পঢ়িবলগীয়া হ'লে আমি কি কৰিব লাগে বা ইয়াতে কি কি কোৰ্ছ কৰিব পাৰি, আচলতে জুনিয়ৰ ইঞ্জিনিয়াৰ বা পলিটেকনিক মানে হৈছে কি, আৰু পঢ়িবলগীয়া হ'লে তাৰ ইয়াৰ কাৰণে কিমান এডুকেশ্যনৰ বা কিমান কোৱালিফিকেশ্যনৰ প্ৰয়োজন হয়, সেইখিনি আলোচনা কৰিম। আৰু ইয়াৰ লগতে এইটো কোৰ্ছ কৰিলে আমাৰ বেনিফিট কি, সেই বিষয়ে এই ভিডিঅ'ৰ জৰিয়তে আলোচনা কৰিম। ইয়াৰ আগত মই এটা ভিডিঅ' বনাইছিলোঁ অন দ্য লেবৰেটৰী, মেডিকেল লেবৰেটৰী টেকন'লজি। গতিকে সেই ভিডিঅ'টোত এটা বস্তু মোৰ ৰৈ গৈছিলে, তো কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিছিলে, তেখেতক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেখেতে কৈছে যে মোৰ বন্ধু আৰ্টছৰ পৰা পঢ়ি ডি এম এল ডি কৰিছে। হয়, মানে কৰিব পাৰি। কথাটো হ'ল যে কিছুমান প্ৰাইভেট ইনষ্টিটিউট বা প্ৰাইভেটকৈ আমি ডি এম এল ডি কৰিব পাৰে, কিন্তু গভৰ্ণমেণ্টত যদি আপুনি যদি কৰিব যায় তেতিয়াহ'লে মাষ্ট বি চায়েন্স বেকগ্ৰাউণ্ড বা চায়েন্স ষ্ট্ৰীমটো লাগিবই বেচেলৰৰ কাৰণে। কিন্তু ডিপ্ল'মাৰ ক্ষেত্ৰত কিছুমান ইনষ্টিটিউট, প্ৰাইভেট ইনষ্টিটিউটে ডি এম এল ডিত এডমিশ্যন হোৱা মানে দিয়া দেখা যায় বা লয়। তো এইখিনি আছিল আপোনাৰ যিটো কনফিউজ আছিল, কমেণ্ট ছেকশ্যনত জনাইছিলে, তাৰ বাবে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। তো আজিৰ ভিডিঅ'টো যিসকলে পলিটেকনিক বা জুনিয়ৰ ইঞ্জিনিয়াৰৰ মানে এডমিশ্যনৰ কাৰণে পেট এক্সাম দিব, তেওঁলোকৰ কাৰণে ভিডিঅ'টো গুৰুত্বপূৰ্ণ। তো পলিটেকনিক কি হৈছে? পলিটেকনিকৰ এটা বেনিফিট এইটো মই ভাবোঁ, যেতিয়া মই 2019ত দিছিলোঁ আৰু মোৰ এডমিশ্যন হৈছিলে আছাম ইঞ্জিনিয়াৰিং ইনষ্টিটিউট গুৱাহাটী, চানমাৰী গুৱাহাটী যিটো আছে। তো যিসকলৰ মানে কি হয় ইঞ্জিনিয়াৰ হোৱাৰ সপোন থাকে, কাৰণ আমি বিভিন্ন প্ৰত্যেকজন মানুহৰে কি হয় সপোনটো বেলেগ বেলেগ। তো কি যিসকলৰ ইঞ্জিনিয়াৰৰ কাৰণে সপোন থাকে, হয়তো তেওঁলোকে বিটেক কৰিব বা ইয়াৰ কাৰণে যি জে ডাবলি এক্সাম হয়, মেথছ এডভান্স বা CEE, CEE, ইয়াৰ কাৰণে তেওঁলোকে প্ৰিপাৰেশ্যন কৰিব। কিন্তু যিসকলৰ ফাইনেন্সিয়েলৰ প্ৰব্লেম থাকে বা আৰ্থিকভাৱে আমাৰ দৰে মধ্যবিত্ত ঘৰৰ ল'ৰা ছোৱালীৰ কাৰণে যিটো প্ৰব্লেম থাকে, যাৰ কাৰণে কি হয় আধাতে পঢ়া বাদ দিবলগীয়া হয় বা সপোনৰ যিটো সপোন থাকে সেই সপোনত যোৱাৰ আগতেই আমি বাদ দিবলগীয়া, সপোন দেখোঁ কিন্তু ছাকচেছ কৰিব যোৱাৰ আগতে আমি সপোনটো সলনি কৰিবলগীয়া হয়, হয়নে? গতিকে যিসকলে ছায়েন্সত পঢ়িবৰ কাৰণে যি টকা খৰচ হয় বা CEE হওক, JEE-ৰ কাৰণে যি খৰচ কৰিবলগীয়া হয় কোচিঙৰ নামত, সেইসকলৰ কাৰণে যিসকলৰ এইটো সক্ষম নাই বা ফাইনেন্সিয়েল প্ৰব্লেম হয়, তেওঁলোকৰ কাৰণে পলিটেকনিকটো এটা বেষ্ট ৱে, কাৰণ তেওঁলোকে এই পলিটেকনিকৰ জৰিয়তে তেওঁলোকৰ যি ইঞ্জিনিয়াৰ হোৱা সপোন, সেই সপোনটো ছাকচেছ কৰিব পাৰি। কাৰণ ডিপ্ল'মা কৰাৰ পিছত যিটো JEE বা চৰি JEE কৰিলে মই বিটেকত এডমিশ্যন ল'ব পাৰিম, আৰু JEE যিটো জুনিয়ৰ ইঞ্জিনিয়াৰ, এইটো কি হয় ডিপ্ল'মা কোৰ্ছ হয়। আৰু ডিপ্ল'মা কৰাৰ পিছত মই যিটোৱেই ব্ৰাঞ্চতে ডিপ্ল'মা কৰিম, সেই ডিপ্ল'মা কৰাৰ পিছত মই ডাইৰেক্ট বেচেলৰত বা ডিগ্ৰী কোৰ্ছত মই এডমিশ্যন বা নামভৰ্তি কৰিব পাৰোঁ। তো যিয়ে নহওক, কথাটো হ'ল পলিটেকনিক এক্সাম বা জুনিয়ৰ ইঞ্জিনিয়াৰৰ এডমিশ্যনৰ কাৰণে প্ৰথমতে গভৰ্ণমেণ্ট কলেজত এটা এণ্ট্ৰেঞ্চ হয়, যিটো এণ্ট্ৰেঞ্চৰ নাম জানো আমি পেট, পলিটেকনিক এণ্ট্ৰেঞ্চ। এই এণ্ট্ৰেঞ্চৰ কাৰণে আমি কি কি প্ৰিপাৰেশ্যন কৰিব লাগিব, সেই ক্ষেত্ৰত যদি ক'ব যাওঁ, মই মোৰ ব্যক্তিগত ফালৰ পৰা কৈ আছোঁ, যিটো মোৰ অভিজ্ঞতা হৈছিল বা অভিজ্ঞতা আছে, সেই ক্ষেত্ৰত মই ক'ব খুজিম ক্লাছ টেনৰ মেথছ ছায়েন্স এণ্ড ইংলিছটো ভালকৈ চালে হ'ল, বেছিকেলি মেথছ এণ্ড ছায়েন্সটো চালে হৈ যায়। ইংলিছটোতো লাগিব, ইংলিছ সকলোতে লাগে, কাৰণ প্ৰত্যেকটো এণ্ট্ৰেঞ্চ এক্সামতে কি হয় ইংলিছৰ অলপ হ'লেও থাকিব। গতিকে ইয়াৰ উপৰিও মেথছটো ভালকৈ চালে হ'ল ক্লাছ টেনৰ, আৰু ছায়েন্সৰ তিনিটা তাতে ভাগ আছে ক্লাছ টেনৰ, ফিজিক্স, কেমেষ্ট্ৰি, বায়'লজি। তো ফিজিক্স আৰু কেমেষ্ট্ৰিখিনি লাগিব, বায়'লজিখিনি নাচালেও হৈ যাব, দুয়োটা আহিব পাৰে কেতিয়াবা, কিন্তু যিখিনি কেমেষ্ট্ৰি পাৰ্ট আৰু যিখিনি ফিজিক্সৰ পাৰ্ট আছে ক্লাছ টেনৰ ছায়েন্সত, সেইখিনি চালে হৈ যাব। আৰু এইখিনি যদি কনচেপ্ট ক্লিয়াৰ থাকে মেথছ আৰু ছায়েন্সৰ ওপৰত, তেতিয়াহ'লে মই ভাবোঁ পেট এক্সামত সুন্দৰভাৱে তেওঁলোকে উত্তীৰ্ণ হ'ব পাৰিব আৰু তেওঁলোকে নাম ভৰ্তি কৰিব পাৰিব কলেজত। আৰু ইয়াৰ কাৰণে এই পেট এক্সামত বহিবৰ কাৰণে ন্যূনতম কোৱালিফিকেশ্যনৰ প্ৰয়োজন হয়, ক্লাছ টেন অৰ্থাৎ ACS LC এক্সামৰ পিছতে তেওঁলোকে পেট এক্সামত বহিব পাৰে। আৰু এইটো এটা বেনিফিট কি, ইয়াতে
এজ সময় ৰাহি হয়, মানে এবছৰ হ'লেও বাছে। মই উদাহৰণ দেখো মানে কৈ আছোঁ উদাহৰণটো, বিটেক কৰিবলগীয়া হ'লে প্ৰথমতে কি হয়, হায়াৰ ছেকেণ্ডেৰী মানে উত্তীৰ্ণ হ'ব লাগিব বা হায়াৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব ফ্ৰম দ্য ছায়েন্স ষ্ট্ৰীম, আফটাৰ চি ডাবলই হওক জে ডাবলিৰ পিছতে আমি বিটেকত এডমিশ্যন ল'ব পাৰিম যদি মই গভৰ্ণমেণ্ট ছেক্টৰত যাব খোজোঁ। প্ৰাইভেট ছেক্টৰৰ কথা মই ক'ব যোৱা নাই। কি হয়, ইফালে ছায়েন্সত দুবছৰ লাগে, এইফালে বিটেকত 4 বছৰ 6 বছৰ হৈ যায়। কিন্তু ইয়াতে কি হয়, মেট্ৰিকৰ পিছত হায়াৰ ছেকেণ্ডেৰী নকৰাকৈ মই মেট্ৰিকৰ পিছত 3 বছৰ লাগে। ডিপ্ল'মা যিটো ডিপ্ল'মা ইঞ্জিনিয়াৰ যিটো পলিটেকনিক আছে ইয়াৰ ডিউৰেশ্যন হৈছে 3 ইয়াৰ্ছ, তো 3 বছৰ লাগে। আৰু ইফালে আকৌ কি হয়, যিটো বিটেক, বিটেকত যদি মই ডিপ্ল'মাৰ পিছত কমপ্লিট কৰিব যাওঁ তেতিয়া মানে এডমিশ্যন ল'ব যাওঁ তেতিয়াহ'লে ডাইৰেক্ট মই ছেকেণ্ড ছেমিষ্টাৰ এডমিশ্যন ল'ব পাৰোঁ, অৰ্থাৎ 3 বছৰত মই সম্পূৰ্ণ হয়। তো এইখিনি আছিল বেছিক পলিটেকনিকৰ ওপৰত। আৰু যিসকলে মানে পলিটেকনিক বা পেট এক্সামত বহিব বিচাৰে তেওঁলোকৰ কাৰণে মই এটা কথা কম, ক্লাছ 10ৰ মেথছ আৰু ছায়েন্সটো ভালকৈ চালে হৈ যায়। আৰু বৰ্তমান সময়ত কি হৈছে, টেকনিকেল কোৰ্চবোৰ মানে চাহিদাটো বৃদ্ধি হৈছে, তো সেই হেতুকে পলিটেকনিকৰ বৰ্তমান যি ভেলিউ সেইটো বৃদ্ধি হৈ আছে। আমি সকলোৱে ইউটিউবতে হওক বা গুগলতে হওক আমি ন'টিফিকেশ্যনবোৰ পাই থাকোঁ, ইয়াতে দেখা গৈছে যে পেট এক্সামৰ মানে পলিটেকনিকৰ পৰা চাহিদাটো বৃদ্ধি পাইছে। ইয়াতেতো আপোনাৰ বিভিন্ন ধৰণৰ কোৰ্চ আছে, ডিপ্ল'মা ইন মেকানিকেল ইঞ্জিনিয়াৰ, ডিপ্ল'মা ইন ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰ, ডিপ্ল'মা ইন চিভিল ইঞ্জিনিয়াৰ, ডিপ্ল'মা ইন কেমেষ্ট্ৰি, চৰি ডিপ্ল'মা ইন মেকানিকেল, ডিপ্ল'মা ইন কেমিকেল এক্সেট্ৰা, যোনে যিটো বিচাৰে সেইধৰণে কৰিব পাৰে। আৰু এক্সাম এইটো ইয়াতে কি হয়, এক্সামত মানে উত্তীৰ্ণ হোৱাৰ পিছত ইয়াৰ মানে পাৰ্চেণ্ট অনুযায়ী তেওঁলোকৰ কি কাউন্সিলিং হয়, আৰু এই কাউন্সিলিঙত পাৰ্চেণ্ট হিচাপে তেওঁলোকক কলেজসমূহক ছিলেক্ট কৰি দিয়া হয়। তো মই যিসকলে ক'ম, যিসকলে এণ্ট্ৰেন্সৰ কাৰণে প্ৰিপাৰেশ্যন কৰি আছা, তোমালোকে যাতে ভাল নম্বৰ পোৱা তাৰ কাৰণে অলপ বেছি গুৰুত্ব দিবা, কাৰণ তেতিয়াহে ভাল কলেজত পোৱা যায়। আৰু ভাল কলেজসমূহত এটা সুবিধা কি, তাতে কি হয়, ইণ্টাৰভিউ হয়, তাতে ডাইৰেক্ট কোম্পানী আহে, কোম্পানী অহাৰ পিছত তাতে ইণ্টাৰভিউ হয়। আৰু কেম্পাছৰ ভিতৰৰ পৰা যদি কোনো এটা কোম্পানীত জব ল'ব পৰা যায় তেতিয়াহ'লে সেইটো বেছি কষ্ট কৰিব লগা নহয়, কাৰণ আউট অফ কেম্পাছ যেতিয়া আহিম তেতিয়া জব বিচৰাত কিছু ক্ষেত্ৰত প্ৰব্লেম হয়, কাৰণ আজিকালি জানো কম্পিটিশ্যন, সকলোতে কম্পিটিশ্যন। আৰু মেইন কথা কি, যিটো কোৰ্ছ কৰা যায় বা যিটো মই পঢ়িম বুলি ভাবোঁ সেইটোতে বেষ্ট অফ দ্য বেষ্ট হ'ব লাগিব, তেতিয়াহে কি হয় মই ছাকচেছ হ'ব পাৰিম। যিহেতু ময়ো ছাত্ৰ, মই বেছি ক'ব নোৱাৰিম, বা ময়ো যিখিনি জানো সেইখিনি মই অভিজ্ঞতা যা শ্বেয়াৰ কৰিছোঁ যিসকলে পেট এক্সামত দিম বুলি ভাবে, তেওঁলোকৰ কাৰণে সেই ভিডিঅ'টো বনালোঁ মই। আৰু এটা কথা আমি শুনো যে নলেজ ইজ পাৱাৰ, ওৱান মাৰ্কশ্বিট কেন নট ডিচাইড ইউৰ টেলেণ্ট ইউৰ ফিউচাৰ, বাট মই এটা কথা কওঁ, এইবোৰ একো একোটা খান্তনা বুলি মই ভাবোঁ, কাৰণ পাৰ্চেণ্ট যিমান গুৰুত্বপূৰ্ণ ইয়াৰ লগতে নলেজো গুৰুত্বপূৰ্ণ, কাৰণ নলেজ নহ'লে পাৰ্চেণ্টৰ কোনো ভেলু নাই। আৰু পাৰ্চেণ্ট নাথাকিলেও আজিকালি নলেজৰ ভেলু বুলি মই নাভাবোঁ, কাৰণ কিছুমান ক্ষেত্ৰত যদি মই এপ্লাই কৰিব পৰা যাওঁ তেতিয়াহ'লে কি দেখে আমাৰ মাৰ্কশ্বিটটো চায়, তাতে মোৰ নলেজ কিমান আছে সেইটো গুৰুত্বপূৰ্ণ নহয়, কাৰণ মাৰ্কশ্বিট, কাৰণ কিছুমান ক্ষেত্ৰত পাৰ্চেণ্ট নহ'লে মই এপ্লাই কৰিব নোৱাৰিম। তেতিয়াহ'লে আমি কেনেকৈ কওঁ যে ওৱান মাৰ্কশ্বিট কেন নট ডিচাইড ইউৰ ফিউচাৰ। গতিকে মই সকলোকে অনুগ্ৰহ কৰোঁ, বা যিসকলে মোতকৈ জুনিয়ৰ আছে বা মোৰ সমনীয়া যিসকল আছে তেওঁলোকক কওঁ, পাৰ্চেণ্টৰ লগতে মাৰ্কশ্বিটৰ প্ৰতি গুৰুত্ব দিয়াটো আৱশ্যক। তো যিয়ে নহওক এইখিনি ক'ব লগা আছিলে, যিসকলে পলিটেকনিক দিম বুলি ভাবিছে তেওঁলোকক মই কি তেওঁলোকৰ কাৰণে মই হোৱাটছএপৰ গ্ৰুপ মানে হোৱাটছএপ গ্ৰুপৰ লিংকটো ডেছক্ৰিপশ্যনত দি থ'ম, তাৰ পৰা তেওঁলোকে এড হ'ব পাৰে। আৰু পলিটেকনিকটোত ভাল কোৰ্চ দিব পাৰে তেওঁলোকৰ কাৰণে, এটাই মানে তেওঁলোকে এটাই ফ'কাছ কৰিলে হ'ল যে ক্লাছ 10ৰ মেথছ আৰু ছায়েন্সৰ ওপৰত যদি ভালকৈ ফ'কাছ কৰে, ভালকৈ প্ৰিপাৰেশ্যন কৰি যায় তেতিয়াহ'লে তেওঁলোকে ইজিলি অতি সহজে পেট এক্সামত উত্তীৰ্ণ হ'ব পাৰিব। এইখিনি আছিল, ধন্যবাদ। ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু কিছুমান কথা যদি ৰৈ গৈছে তেতিয়াহ'লে মোৰ কমেণ্ট ছেকশ্যনত জনাই দিব, তেতিয়াহ'লে মই আকৌ নেক্সট ভিডিঅ'ত সেই ৰৈ যোৱা কথাখিনি আকৌ মই দাঙি ধৰিব চেষ্টা কৰিম। ধন্যবাদ।